হেল্ল' ফ্ৰেণ্ডছ, ডিফেন্স জিকিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আছাম পুলিচত আহিবলগীয়া কেইটামান ইম্পৰ্টেণ্ট প্ৰশ্নলৈ আহিছোঁ। তাৰ আগতে কৈ থওঁ, আপুনি যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে আগলৈকে এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। তেতিয়াহ'লে দেৰি নকৰি আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ কুৱেশ্যন ডিছকাছ। প্ৰথম আজিৰ প্ৰথম কুৱেশ্যনটো হ'ল, ভাৰতত কোনে প্ৰথমে মুদ্ৰাৰ প্ৰচলন কৰিছিল? অপশ্যন দিয়া আছে এ নম্বৰত মহামতী আকবৰ, বি নম্বৰত দিয়া আছে মহম্মদ বিন তকলক, চি নম্বৰত দিয়া আছে গিয়াছুদ্দিন তকলক, জি ডি নম্বৰত দিয়া আছে জালালুদ্দিন খিলিজি। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি। নেক্সট কুৱেশ্যনটো চাইছোঁ, নেক্সট কুৱেশ্যনটো দিয়া আছে হিন্দু সভ্যতা পতনৰ মূল কাৰণ কি আছিল? অপশ্যন দিয়া আছে এ নম্বৰত মহামাৰী, বি নম্বৰত বিদেশী আক্ৰমণ, চি নম্বৰত বানপানী, ডি নম্বৰত ভূমিকম্প। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, বিদেশী আক্ৰমণ। নেক্সট কুৱেশ্যনটো হ'ল, কৌটিল্যৰ আন এটা নাম কি আছিল? অপশ্যন দিয়া আছে এ নম্বৰত বিক্ৰমাদিত্য, বি নম্বৰত দিয়া আছে শিলাদিত্য, চি নম্বৰত দিয়া আছে চাণক্য, ডি নম্বৰত দিয়া আছে গৌতমী পুত্ৰ। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, চাণক্য। নেক্সট কুৱেশ্যনটো হ'ল, ভাৰতৰ প্ৰথমগৰাকী মহিলা সাহস কোন আছিল? অপশ্যন দিয়া আছে এ নম্বৰত ৰেজিয়া চুলতানা, বি নম্বৰত দিয়া আছে ৰাণী লক্ষ্মীবাই, চি নম্বৰত দিয়া আছে ইন্দিৰা গান্ধী, ডি নম্বৰত দিয়া আছে এটাও নহয়। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, ৰেজিয়া চুলতানা। নেক্সট কুৱেশ্যনটো দিয়া আছে, জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া পুথিখনৰ নাম কি? অপশ্যন দিয়া আছে এ নম্বৰত মৃত্যুঞ্জয়, বি নম্বৰত দিয়া আছে বনফুল, চি নম্বৰত দিয়া আছে বীন বৰাগী, ডি নম্বৰত দিয়া আছে ভানুমতী। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, মৃত্যুঞ্জয়। নেক্সট কুৱেশ্যনটো দিয়া আছে, আহোম বংশৰ শেষ ৰজাজনৰ নাম কি আছিল? অপশ্যন দিয়া আছে এ নম্বৰত চন্দ্ৰকান্ত সিংহ, বি নম্বৰ অপশ্যন পুৰন্দৰ সিংহ, চি নম্বৰ অপশ্যন গৌৰীনাথ সিংহ, ডি নম্বৰ অপশ্যন উদয়াদিত্য সিংহ। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, পুৰন্দৰ সিংহ। নেক্সট কুৱেশ্যনটো হ'ল, দিহিঙীয়া ৰজা হিচাপে কাক জনা যায়? অপশ্যন দিয়া আছে এ নম্বৰত চুকাফা, বি নম্বৰত দিয়া আছে নৰনাৰায়ণ, চি নম্বৰত দিয়া আছে চুলি কফা, ডি নম্বৰত দিয়া আছে চুহুংমুং। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ ডি, চুহুংমুং। নেক্সট কুৱেশ্যনটো হ'ল, কিমান চনত মোৱামৰীয়াসকলৰ প্ৰথম বিদ্ৰোহ হৈছিল? অপশ্যন দিয়া আছে এ নম্বৰত 1780, বি নম্বৰত দিয়া আছে 1782, ডি চি নম্বৰত দিয়া আছে 1769, আৰু ডি নম্বৰত দিয়া আছে 1885। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি। নেক্সট কুৱেশ্যনটো হ'ল, ইটাখলী ৰণ কাৰ কাৰ মাজত হৈছিল? অপশ্যন এ নম্বৰত দিছে মোগলৰ লগত, বি নম্বৰত দি আছে আহোমৰ লগত, আৰু চি নম্বৰত দিছে মোগল আৰু আহোমৰ মাজত, ডি নম্বৰত দি আছে ওপৰৰ এটাও নহয়। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, মোগল আৰু আহোমৰ মাজত। নেক্সট কুৱেশ্যনটো হ'ল, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান অসমৰ কোনখন জিলাত অৱস্থিত? অপশ্যন এ নম্বৰত দিছে কামৰূপ জিলাত, বি নম্বৰত দি আছে গোলাঘাট জিলাত, চি নম্বৰত দি আছে ডিব্ৰুগড় জিলাত, ডি নম্বৰত দিছে বৰপেটা জিলাত। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, গোলাঘাট জিলাত। নেক্সট কুৱেশ্যনটো দিয়া আছে, আজান পীৰৰ দৰগাহ অসমৰ কোন জিলাত অৱস্থিত? অপশ্যন দিয়া আছে এ নম্বৰত বৰপেটা জিলাত, বি নম্বৰত নলবাৰী জিলাত, চি নম্বৰত দি আছে শিৱসাগৰ জিলাত, ডি নম্বৰত দি আছে লখিমপুৰ জিলাত। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, শিৱসাগৰ জিলাত। নেক্সট কুৱেশ্যনটো হ'ল, দালাই লামা কিমান চনত কামাখ্যা মন্দিৰ দৰ্শন কৰিছিল? অপশ্যন এ নম্বৰত দি আছে 2001, বি নম্বৰত দি আছে 2002, চি নম্বৰত দি আছে 2003, ডি নম্বৰত দি আছে 2005। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, 2003। নেক্সট কুৱেশ্যনটো হ'ল, অৰুণোদয় বাতৰি কাকতখনৰ সম্পাদক কোন আছিল? অপশ্যন এ নম্বৰত দি আছে নীলিমণি ফুকন, বি নম্বৰত দি আছে ডক্টৰ নাথান ব্ৰাউন, চি নম্বৰত দি আছে চন্দ্ৰপ্ৰসাদ, আৰু ডি নম্বৰত দি আছে চিদানন্দ চৌধুৰী।
গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, ডক্টৰ নাথন ব্ৰাউন। নেক্সট কুৱেশ্যনটো হ'ল বায়ুমণ্ডলৰ নাইট্ৰজেনৰ শতকৰা পৰিমাণ, তাৰপিছত ডেজ দি আছে। অপশ্যন দি আছে এই নম্বৰত 20.95%, বি নম্বৰত দি আছে 37.9%, চি নম্বৰত দি আছে 78.9%, ডি নম্বৰত দি আছে 69.7%। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, 78.9%। নেক্সট কুৱেশ্যনটো হ'ল ভাৰতবৰ্ষৰ মান দ্ৰাঘিমাডাল হ'ল, অপশ্যন দিয়া আছে এ নম্বৰত 82 ডিগ্ৰী 30 পূব, আৰু বি নম্বৰত দি আছে 69 ডিগ্ৰী 30 পূব, আৰু চি নম্বৰত দি আছে 75 ডিগ্ৰী 30 পূব, আৰু ডি নম্বৰত দিছে 90 ডিগ্ৰী 30 পূব। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ এ। চ' ফ্ৰেণ্ডছ, আজিলৈকে ইমানতে থাকিল। ভিডিঅ'টো চাই কেনে লাগিলে কমেণ্ট কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইব কৰিবলৈতো একেবাৰেই নাপাহৰিব যদি কৰা নাই। বন্ধুসকল, শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুসকলকো চাবলৈ সুযোগ দিয়া, বহুত কথা শিকিবলৈ সুযোগ দিয়া। থেংক ইউ।